পিছা কৰি থাকে বা এনেকৈ তাৰ কেইদিনমান আগতে কেছো দিছে বোলে দিছপুৰ থানাতে কেছো দিছে কিন্তু কি ৰিলেশ্যন কেনেকুৱা ৰিলেশ্যন এইবিলাক গম নাপাওঁ তাইৰ লগত একেলগে চাকৰি কৰে বুলি গম নাপাওঁ এই ঘটনা ফ্লেটৰ ভিতৰতে হৈছে নে বাহিৰত হৈছে ফ্লেটৰ ছিৰিজ হৈছে ভিতৰত ঘৰৰ ভিতৰত ৰুমত হোৱা নাই তাইতো আছিলে এটা আনিব গৈছিল যাই উঠি উঠাৰ লগে লগে তাইক লগে লগে ওপৰৰ মানুহে চুৰি এখন দি বন্ধু আছিল লগত কোন হৈ আছে এই লগত বন্ধু তাইক মাতি আনিছে যে এনেদৰে কথা যে এই ল'ৰাটো অলপমান দিগদাৰ কৰি আছে গোটেই অলপমান যদি থাক সি চাজ বহিছে ভিতৰত একেলগে বহাল অকণমান দিনৰ পিছত সি তাই চিঞৰ বাখৰ আৰম্ভ কৰিছিল সন্দেহ মানে সন্দেহ কথাটো আমি ক'ব নোৱাৰোঁ এতিয়া কাৰণ তাইটো চাকৰি কৰে তাই বিবৃতি বুজাত চাকৰি কৰে কিন্তু কথা হ'ল চাকৰি কৰে যেতিয়া মই থাকোঁ দূৰত গতিকে এইটো বস্তু যেতিয়া খবৰ পাইছোঁ মই সেইকাৰণে মই দৌৰাদৌৰিকৈ আহিছোঁ আহি মই ভাগিনীক চাইছোঁ চাই দেখিছোঁ অলৰেডি ডক্টৰে কামখিনি তেওঁলোকে কৰিছে আৰু সেই হিচাপে নিশ্চয় ট্ৰিটমেণ্টখিনি হ'ব মই ডক্টৰৰ লগত কথা পাতিছোঁ এতিয়া ষ্টেবল আছে